এটা ভৱিষ্যতবাণী কৰিব বিচাৰো। আহিবলগীয়া সময় ৰুদ্ৰৰ হ'ব। ইয়াক কোনেও ৰখাব নোৱাৰে। সি শূন্যৰ পৰা আৰম্ভ কৰিছে আৰু চাৰিওফালে তাৰ সাম্ৰাজ্য স্থাপন কৰিছে। ক্ৰিমিনেল এজনৰ লগত কোনো ধৰণৰ সম্পৰ্ক নকৰাই ভাল নেকি? কি বা উদ্দেশ্য তেওঁৰ? ময়ো তাকে ভাবিছো। তেনে মানুহ এৰাই চলাটোৱে ভাল। দেউতাৰ জীয়াই থকাৰ বহুত হেঁপাহ মা, সেইবাবে হয়তো নিজকে আৰামত ৰাখিছিল যাতে আৰু কেইদিনমান আমাৰ লগত সময় কটাব পাৰে। দেউতা হয়তো আৰু বেছিদিন জীয়াই নাথাকিব মা। আপোনালোকৰ ঘৰৰ মানুহবোৰ ক'ত গ'ল? মাহঁত নাই, মই অকলে আছো। আপোনাৰ লগত ধনঞ্জয় ৰাজগুৰুৰ কি সম্পৰ্ক? আপোনাৰ বিয়ালৈ ধনঞ্জয় ৰাজগুৰু কিয় আহিছিল? কিন্তু এইবোৰ কথা আপুনি? মই পুলিচৰ মানুহ। যি জানে কৈ দিয়ক, নহ'লে আপোনালোক বিপদত পৰিব। আপোনালোক মানে? আপুনি আৰু আপোনাৰ হাজবেণ্ড। মই একো নাজানো, আনকি মই তেওঁৰ নামটো মোৰ হাজবেণ্ডৰ মুখতে শুনিছোঁ। কি শুনিছিল হাজবেণ্ডৰ পৰা? সেইটোৱে আপুনি সোধা প্ৰশ্নটোৱে, যে ধনঞ্জয় ৰাজগুৰু আমাৰ বিয়ালৈ কিয় আহিছিল। মই মোৰ প্ৰশ্নৰ উত্তৰটো এতিয়াও নাপালোঁ। মই কৈছোৱেই দেখোন, মই ধনঞ্জয় ৰাজগুৰুক চিনি নাপাওঁ, আৰু এজন অপৰাধীক মই কেনেকৈ চিনি পাব পাৰোঁ? ইয়াৰ পাছত তেওঁ আপোনাক কণ্টেক্ট কৰিব চেষ্টা কৰিছিল নেকি? নাই কৰা। মোক বা হাজবেণ্ডক কাকোৱে কণ্টেক্ট কৰা নাই। যদি কণ্টেক্ট কৰে মোক জনাব, নহ'লে মিছাতে আপোনালোকৰ বিপদ হোৱাৰ সম্ভাৱনা আছে। এইটো মোৰ নাম্বাৰ, কণ্টেক্ট কৰিব। আহিছোঁ। আজি অত বছৰে মই তেওঁক টান কথা শুনাই আহিছোঁ, অকণো শান্তিত থাকিবলৈ নিদিলোঁ। ইমানবোৰ সহ্য কৰি থাকিও এদিনো মোক নক'লে তেওঁ বেমাৰৰ কথা, যাতে মই দুখ নাপাওঁ। কেনেকে মই ইমান নিষ্ঠুৰ হ'ব পাৰিলোঁ? ইমান দিনে মই যি ভুল কৰি আহিছোঁ আৰু নকৰোঁ। পত্নী হিচাপে তেওঁৰ প্ৰতি থকা প্ৰতিটো দায়িত্ব মই পালন কৰিম। আমি আশা হেৰুৱাব নোৱাৰোঁ ৰ'দালি। দেউতাৰে এনেকৈ আমাক এৰি থৈ যাব নোৱাৰে, আমি চেষ্টা কৰিব লাগিব। কি কৰিবা মা, ৰিপৰ্টবোৰ চাই মইতো একো আশা দেখা নাই। এনেকুৱা অমংগলীয়া কথা নক'বি, দেউতাৰ সুস্থ হ'ব। ডাক্তৰৰ লগত মই কথা পাতিম, চিকিৎসাৰ বাবে যিমান টকা লাগে মই খৰচ কৰিম, দৰকাৰ হ'লে ঘৰ মাটি বিক্ৰী কৰি দিম, কিন্তু দেউতাৰক সুস্থ কৰিব লাগিব। বৰ্তমান দেউতাৰে যেনেকৈ আমাৰ পৰা কথাবোৰ লুকুৱাই ৰাখিছে, আমিও তেওঁৰ পৰা কথাবোৰ লুকুৱাই ৰাখিম। আমি এনেকুৱা দেখুৱাব লাগিব যে আমি একো কথাবোৰ গমেই নাপাওঁ। কিন্তু কিন্তু কিয় মা? দুখ পাব তেওঁ। মই বিচাৰোঁ তেওঁ সুখত থাকক। তেওঁ নজনাকৈ আমি তেওঁক চিকিৎসা কৰোঁ। কোন আপোনালোক?
যিজন মানুহৰ লগত আপোনাৰ নতুনকৈ বন্ধুত্ব হৈছে সেইজন মানুহক আমাৰ ডিপাৰ্টমেণ্টে বহুত বছৰ ধৰি বিচাৰি আছে। আপুনি কাৰ কথা কৈছে? আমি গুৰুৰ কথা কৈছো। আপুনি গুৰুক লগ কৰিছিল? গুৰুৱে আপোনাক ফোন কৰে? হ্যাঁ, লগ কৰিছো। ফোন কৰে। কোট লগ কৰিছিল? কি কথা হয় আপোনালোকৰ মাজত? মই যেনেকৈ মোক তেওঁ লগ কৰিব বিচাৰিছে লগ কৰিছো, যেনেকৈ আপোনালোকক লগ কৰিছো অনিচ্ছা সত্ত্বেও। নেক্সট টাইমৰ পৰা আপুনি গুৰুক লগ কৰিব বিচাৰিলে আমাক জনাই লগ কৰিব লাগিব। এজন সচেতন নাগৰিক হিচাপে এয়া আপোনাৰ দায়িত্ব। কি খাব আপুনি? বনোৱা কিবা এটা। কি খাবলৈ মন গৈছে কওক। দেউতাই সৰু মাছ খাই ভাল পায় নহয়, মই সৰু মাছ লৈ আনিছো। তই তাৰ মানে বজাৰ কৰিব পৰা হলি? আকৌ তুমি কি মোক সৰু ছোৱালী ভাবি আছা? মই এতিয়া ডাঙৰ হৈছো, অৱশ্যে মাছৰ বজাৰ প্ৰথম কৰিছো, তাতে আকৌ মই মাছ ভালকে চিনিয়ে নাপাওঁ। মাছ বুলি বেলেগ লৈ অনা নাইতো। দেখিছা দেউতা, কাম নকৰিলে মায়ে ইমান কথা শুনায়। এতিয়া কাম কৰিছো, তাতো ঠাট্টাহে কৰিছে। হ'ব দে, ভাল ছোৱালী, কাম কৰিছ, মাছ কিহে ৰান্ধিম? সেইটো আৰু সুধিব লাগেনে? মাছৰ টেঙা দেউতাই খাই ভাল পায় নহয়। তই দেউতাৰ ওচৰত থাক, মই মাছত লাগোগে। এই মাৰে যে হাঁহি আছে, কেচটো কি? আজি কিবা নতুন নতুন কাপোৰ চাপোৰ ল'লে নেকি বাৰু? হে জানো, সেইটোতো ময়ো নাজানো। হাঁহিছেও, লগতে তুমি ভাল পোৱা বস্তু ৰান্ধিব এতিয়া। কি হ'ল বৰষা? ছোৱালী এজনী আহিছিল মোক লগ কৰিবলৈ। কোন ছোৱালী? পুলিচৰ মানুহ, চোৰাংচোৱা। মোক সোধপোছ কৰিলে আমাৰ বিয়ালৈ ধনঞ্জয় ৰাজগুৰু কিয় আহিছিল। তুমি কি ক'লা? গম নাপাওঁ বুলিয়েই কৈছো, কৈছো আমি বহুত পাছতহে গম পাওঁ তেওঁই যে ধনঞ্জয় ৰাজগুৰু। আৰু কি সুধিছিল? ধনঞ্জয় ৰাজগুৰু এতিয়াও আমাৰ লগত কণ্টেক্টত আছে নেকি? মই নাই বুলিয়েই ক'লোঁ, কিন্তু তেখেতেতো তোমাক কণ্টেক্ট কৰিছে। মোৰ ভয় লাগিছে, তুমি সঁচা কথাবোৰ কৈ দিবা প্লিজ। এইবোৰ তুমি চিন্তা কৰিব নালাগে, মই চম্ভালি ল'ম। বৰষা হা, বোলা আমি অলপ ফুৰি আহোঁ। কিয়? ফুৰিবলৈ কিবা কাৰণ লাগে নেকি? এনেই ফুৰিম। যোৱা, সোনকালে ৰেডি হোৱা। তোমালোকে ৰুদ্ৰৰ সংগ ত্যাগ কৰা। ৰুদ্ৰ তোমালোকৰ বাবে এখন এটিএম আছিল, এতিয়াতো তাৰ লগত কাৰ্ডখনো নাই। সেইখন এটিএমত থকা সকলো টকা মোৰ আছিল। আপুনি তেনেকৈ কিয় কৈছে খুৰা? ৰুদ্ৰ আমি সৰুকালৰে বন্ধু। বৰষা যেতিয়া নামে, বৰষা যেতিয়া নামে, ৰুদ্ৰ, ৰুদ্ৰ, ৰুদ্ৰ কৰবালৈ ওলাই গৈছে ঘৈণীয়েকৰ লগত ফুৰিবলৈ। খুৰা, ভালনে খবৰ? তোমালোকে ৰুদ্ৰৰ সংগ ত্যাগ কৰা।
রুদ্র তোমালোকর বাবে এখন এটিএম আছিল, এতিয়াতো তার লগত কার্ডখনো নাই। সেইখন এটিএমত থকা সকলো টকা মোৰ আছিল। আপুনি তেনেকে কিয় কৈছে খুড়া? রুদ্র আমি সৰুকালৰে বন্ধু। সকলো সম্পৰ্কৰ আঁৰত স্বার্থ জড়িত হৈ থাকে। নাই, আমাৰ বন্ধুত্বত কোনো স্বার্থ নাই। শুনিছো তোমালোকে হেনো একেলগ হৈ ব্যৱসায় আৰম্ভ কৰিছা। মূৰ্খামি কৰি কিয় মিছাতে সময় নষ্ট কৰি আছা? সেইটো সময়ে ক'ব আমি মূৰ্খামি কৰি আছো নে সঁচা অৰ্থত কষ্ট কৰি আছো। মই তোমালোকক সফল হ'বলৈ নিদিওঁ। পাৰিবা জানো মোৰ প্ৰত্যাহ্বান গ্ৰহণ কৰি সফল হ'বলৈ? নিশ্চয় খুড়া, অপেক্ষা কৰক। আপুনি ইয়াতেই থাকিব আৰু মই ইয়াতেই ৰৈ থাকিম। সেইদিনা উত্তৰ দিম। গুড লাক। চোৱা, ধনঞ্জয় ৰাজগুৰু কোন তুমিও নাজানা, সেয়া ময়ো নাজানো। তেওঁ আমাৰ লগত কিয় যোগাযোগ কৰি আছে সেয়া তেওঁহে জানে। কিন্তু পুলিচে যে আমাক সন্দেহ কৰি আছে। পুলিচে সন্দেহ কৰিছে সেয়া পুলিচৰ প্ৰব্লেম, আমাৰ নহয়। তুমি একো নজনাকৈ থাকা, আনকি মই যে তেওঁক লগ কৰিছোঁ সেয়াও তুমি নাজানা। কেতিয়াবা কেতিয়াবা প্ৰয়োজনত মিছা কথা ক'ব লগা হয়। এইবোৰক লৈ মিছাতে আমাৰ জীৱনত সমস্যা নাহেতো? নহয়, সেইবোৰ বাদ দি আমি ঘৰৰ সমস্যা সমাধানত গুৰুত্ব দিব লাগিব। তাৰমানে তোমাৰ কিবা উপায় আছে? আছে। ফোন কৰিলেও নুঠাও, ফোনো নকৰ। তোৰ সদায় এটাই অভিযোগ, ফোন নুঠাও, ফোন নুঠাও। মা দেউতা ভালে আছেনে? প্ৰথমে মোৰ খবৰটোতো সোধ। মোৰ প্ৰশ্নৰ উত্তৰ দেৰদালি। আছে, দেউতা আজিকালি বহুত ব্যস্ত, কাৰো বাবে সময়ে নাই। কি ইমান ব্যস্ত? গা ভালে আছেনে দেউতাৰ? কিনো এটা কথাকে সুধি থাকো, কলোৱে দেখোন সম্পূৰ্ণ সুস্থ দেউতা। তই মোক এতিয়াই লগ কৰিব লাগিব, মই বাহিৰলৈ গৈ আছো। হ'ব দে। কেনেকৈ ক'ম তোক বা, দেউতা যে আৰু কিছুদিনৰহে আলহী। বেকাৰ মানুহৰ এইটোৱে ভাল, যেতিয়াই যেনেকৈ ইচ্ছা ঘূৰি থাকিব পাৰে। কেৱলেই কাপোৰযোৰ সলাই থাকিলে হ'ল, পোৰ দৰে। কি হ'ল, একো উত্তৰ নিদিলি যে? ইমানেই দুৰ্বল হৈ গ'লি নেকি? ঠিক আছে, আমি কথা পাতিম অফিচত। নিশ্চয় নিশ্চয়, হ'ব বাৰু।
বেকার মানুহৰ এটোৱে ভাল, যেতিয়াই যেনেকৈ ইচ্ছা ঘূৰি থাকিব পাৰে। কেৱলেই কাপোৰযোৰ সলাই থাকিলে হ'ল, পোৰ দৰে। কি হ'ল, একো উত্তৰ নিদিলি যে? ইমানেই দুৰ্বল হৈ গ'লি নেকি? ইমান অহংকাৰ নকৰিবি, মুক্ত আকাশত যিমানে উৰিবি, মুখ তাকে চাখাই সিমানে কষ্ট পাবি। তোক সাৱধান কৰি দিলো, আগলে কিন্তু তোক মোৰ ভনী বুলি ক্ষমা নকৰিম, লিমিট ক্ৰছ নকৰিবি। ৰদালি, ক'ত আছ তই? মই গৈ আছো মা। সোনকালে আছোন, তই দেউতাৰ ওচৰত থাকিলেহে মই দৰব আনিবলৈ যাব পাৰোঁ। ঠিক আছে দিয়া, মই গৈ আছো। অঁ আহ। মোক বেয়া নাপাবি বা, মই তোক দেউতাৰ বেমাৰৰ কথাবোৰ ক'ব নোৱাৰোঁ। ৰুদ্ৰ, তই ইচ্ছাক তেনেকে কিয় কলি? কিয় কষ্ট পালা নেকি? তোমালোকৰ কি হৈছে মা? ইচাই মোক কি কলা নুশুনিলা? তই ইচাক তেনেকে ক'ব নোৱাৰ। মই সকলোকে কৈছো, তোমাকো কৈছো, কোনেও যাতে নিজৰ লিমিট ক্ৰছ নকৰে। বৰষা যেতিয়া